ৰাম মন্দিৰৰ আৰ্হিত প্ৰস্তুত এটা কেক। কেকটো দেখি সকলো অবাক। এগৰাকী যুৱতীয়ে প্ৰস্তুত কৰিছে এই কেকটো। কেকটো চাবলৈ এতিয়া যুৱতীগৰাকীৰ ঘৰত মানুহৰ ভিৰ। এবাৰ ভালকৈ চাই লওক ৰাম মন্দিৰৰ আৰ্হিত প্ৰস্তুত কৰা এই ধুনীয়া কেকটো। কেকটোৰ ভিডিঅ' এতিয়া সমগ্ৰ দেশতে ভাইৰেল হৈ পৰিছে। ৰাম মন্দিৰ মুকলিৰ সময় কাষ চাপি অহাৰ লগে লগে দেশৰ প্ৰতিখন ৰাজ্যতে এক আনন্দৰ লহৰ দেখিবলৈ পোৱা গৈছে। নতুন বছৰৰ আৰম্ভণিতে ভাৰতৰ বহু প্ৰত্যাশিত অযোধ্যা ৰাম মন্দিৰ মুকলি কৰা হ'ব। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানক লৈ দেশৰ বিভিন্ন প্ৰান্তৰ সাধাৰণ ৰাইজৰ মাজতো যথেষ্ট উৎসাহ দেখা গৈছে। সেয়ে এতিয়া ৰাম মন্দিৰক কেন্দ্ৰ কৰিয়েই বিভিন্নজনে বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰিছে। ইয়াৰ মাজতে শিলিগুৰিৰ এগৰাকী যুৱতীয়ে ৰাম মন্দিৰৰ আৰ্হিত কেক প্ৰস্তুত কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। শিলিগুৰিৰ দেশবন্ধু পাৰাৰ প্ৰিয়ংকা দে নামৰ যুৱতীগৰাকীয়ে পূৰ্বেও বিভিন্ন কেক প্ৰস্তুত কৰিছে। এইবাৰ অযোধ্যাৰ ৰাম মন্দিৰৰ আৰ্হিত কেক বনাই নিজৰ শ্বেল্ফত ৰাখিছে প্ৰিয়ংকাই। এই ৰাম মন্দিৰৰ কেক চাবলৈ এতিয়া যুৱতীগৰাকীৰ ঘৰত ভিৰ কৰিছে মানুহে। News Desk, Local 18.